নমস্কাৰ বন্ধুসকল, তো যদি আপোনালোকে থাম্বনেইল লিখি ভিডিঅ'টো চাবলৈ আহিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয়কৈ জানে যে MPL কি হয় আৰু MPLৰ দ্বাৰা কেনেকৈ উপাৰ্জন কৰিব পাৰি। আৰু যিসকলে নাজানে মই তেখেতসকলক কৈ দিছোঁ যে MPL হৈছে এটা অনলাইন গেমিং প্লেটফৰ্ম, যিটো এপত আপোনালোকে অনলাইন গেম খেলি টকা উপাৰ্জন কৰিব পাৰে। তো আচলতে যিসকলে জানে তেখেতসকলে এইটো কথাও জানে যে অসমত MPL বেন আছে, আৰু যিসকলে নাজানে তেখেতসকলকো কৈ দিছোঁ অসমত MPL বেন আছে। তো বেন থকাৰ মেইন কাৰণটো হ'ল অসমত আচলতে কোনো ধৰণৰ বেটিং, যিটো আমি বাজি বুলি কওঁ, বাজি লগোৱা বা কোনো ধৰণৰ জুৱাৰ প্লেটফৰ্মক আচলতে বা জুৱাক অসমৰ যিটো ল' অনুসৰি মানে এইটো এটা ইলিগেল প্ৰচেছ হয়। জুৱা বা বেটিংটো এটা ইলিগেল বস্তু হয়। তো সেইকাৰণে অসমত MPL বেন আছে, কাৰণ MPLত বেটিং কৰিয়ে পইচা উপাৰ্জন কৰিব পাৰি বা বেটিং কৰি আপোনালোকৰ গেমবিলাক হয়। তো এনেকুৱা নহয় যে অসমত সেই এপটো ইউজ কৰিব নোৱাৰি। আচলতে মই MPLটো ইউজ কৰিবলৈ অসমত মই আজি প্ৰায় এমাহৰ আগৰ পৰা লাগি আছোঁ, আৰু ছাকচেছফুলি মই এসপ্তাহ আগত MPLত গেম খেলি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ অসমত থাকিয়ে। আৰু আপোনালোকৰ লগতে মই তাকেই শ্বেয়াৰ কৰিম বুলি আজিৰ এই ভিডিঅ'টো বনাইছোঁ। তো ভিডিঅ'টো শেষলৈ চাই থাকক, মাজতে স্কিপ কৰি নিদিব। যিখিনি টাইম আপোনালোকে আজি এই ভিডিঅ'টোত ৱেষ্ট কৰিব সেইখিনি আপোনালোকৰ বেকাৰ নাযায়। সেইখিনি টাইম আপোনালোকে কিবা এটা শিকিব পাব, কিবা এটা নিশ্চয়কৈ আপোনালোকে উপাৰ্জন কৰিব পাৰিব। তো বেছি পলম নকৰোঁ, যিমান পাৰোঁ সোনকালে শেষ কৰাৰ চেষ্টা কৰিম। তো প্ৰথমতে মই আপোনালোকক দেখুৱাই লৈছোঁ প্ৰুফ, মই কেনেকৈ গেম খেলিছিলোঁ আৰু কিমান টকা মই উপাৰ্জন কৰিব পাৰিছোঁ এতিয়ালৈকে। তো প্ৰুফ দেখুৱাবলৈ মই মোৰ MPL Pro এপটো অ'পেন কৰি লৈছোঁ, আৰু অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইণ্টাৰফেচটো এনেকুৱা ধৰণৰ। বিৰাট কোহলি ইয়াৰ স্পনচৰ হয়, গতিকে কোনো ধৰণৰ ফেক বা ফ্ৰডৰ কথা ইয়াত আহি নপৰে। আপোনালোকে টিভিটো বিৰাট কোহলি এডভাৰটাইজ কৰা দেখিবলৈ পাইছে এই এপটোৰ। তো যদিহে দেখা নাই আপোনালোকে চাৰ্চ কৰি ল'ব, বিৰাট কোহলি ইয়াৰ স্পনচৰ হয়, বিৰাট কোহলি ইয়াৰ এডভাৰটাইজ কৰে, গতিকে ফ্ৰড বা কোনো ফেকৰ কথা আহি নপৰে। তো ইয়াত মই যদি এতিয়া গেম খেলিব যাওঁ, ধৰক মই যদি খেলিব খোজোঁ ৰামি, তাৰ আগতে মই আপোনালোকক দেখুৱাই লৈছোঁ যে ইয়াত বিভিন্ন ধৰণৰ গেম আচলতে ক্ৰিকেট চেম্পিয়নশ্বিপ আছে, চেছ আছে, আপোনালোকে ৰাউক হাইষ্ট আছে, ইয়াৰ পিছত আপোনালোকে ৰামি, পুল, আৰ্চাৰী, কেৰাম আদি বিভিন্ন ধৰণৰ, আৰু ইয়াত ফ্ৰী ফায়াৰ, পাবজি। তো ফ্ৰী ফায়াৰ ইয়াত আপোনালোকে দেখিবলৈ পাইছে, পাবজি ইয়াত দেখিবলৈ পাইছে, যিটো বৰ্তমান সময়ত অতিকৈ ফেমাছ এটা গেম। তো ইয়াতো আপোনালোকে বেটিং কৰিব পাৰে এই এপটোৰ জৰিয়তে আৰু টকা উপাৰ্জন কৰিব পাৰে। ইয়াৰ পিছত মই যদি দেখুৱাবলৈ গৈছোঁ, মই যদি কোনো এটা গেম যদি মই খেলিবলৈ যাওঁ, ধৰক মই ৰামি খেলিবলৈ গৈছোঁ, ৰামি খেলিবলৈ গ'লে ইয়াত আপোনালোকে দেখিবলৈ পাইছে কেছ গেমছ আৰ লকড, দ্য ল' ইন ইয়'ৰ ষ্টেট ডাজ নট এলাউ ইউ টু প্লে দিছ গেম উইথ কেছ। তো অসমত মই থাকি এই গেমটো মই খেলিব নোৱাৰোঁ, গতিকে ইয়াক মই চিম্পলি ক্ল'জ কৰি লৈছোঁ। মই ইয়াত যিহেতু জইন কৰিব নোৱাৰোঁ, কাৰণ আপোনালোকে যদি ভাবি আছে যে VPN ইউজ কৰি এই এপটো ইউজ কৰিব পাৰিব, বাট সেইটো নোৱাৰে। কাৰণ চাওক, VPNে আপোনালোকৰ লোকেশ্যনটো চেঞ্জ কৰিব সঁচা কথা, বাট এই এপটোৱে আপোনালোকৰ ফোনটোৰ লোকেশ্যন বিচাৰে। আপোনালোকৰ যিটো লোকেশ্যন ছাৰ্ভিচ আছে মোবাইলটোত, সেই লোকেশ্যন ছাৰ্ভিচটো আপোনালোকে অন কৰি দিব লাগিব, তাৰপিছতহে আপোনালোকে এক্সেছ কৰিব পাৰিব সেই গেমটো। তো VPN ইউজ কৰি কোনো কাৰণতে এইটো এক্সেছ কৰিব নোৱাৰে, আপোনালোকে গেম খেলিব নোৱাৰে। ইয়াৰ ফলত আপোনালোকৰ বিভিন্ন লছ হ'ব পাৰে, হয়তো আপোনাৰ একাউণ্টটো বেন হৈ যাব পাৰে। তো মই আপোনালোকক প্ৰচেছটো কৈ আছোঁ কেনেকৈ আপোনালোকে খেলিব পাৰিব, শেষলৈ চাই থাকক ভিডিঅ'টো। ইয়াৰ পিছত মই আপোনালোকক প্ৰুফ দেখুৱাবলৈ বিচাৰিছোঁ। মোৰ ৱালেটত যদি মই যাওঁ, ইয়াত বৰ্তমান আপোনালোকে 93 দেখিবলৈ পাইছে টোটেল আৰ্নিং, মোৰ টোটেল কেছ বেলেঞ্চ আছে, যিহেতু মই গেম খেলিছোঁ আগতে, আৰু উইনিং কেছ মই উইথড্ৰ কৰি লৈছোঁ ইতিমধ্যে। আৰু যদি উইথড্ৰ আপোনালোকে চাব বিচাৰে, তেতিয়াহ'লে মই ডাইৰেক্ট ট্ৰেঞ্জেকশ্যন হিষ্টৰী মই দেখুৱাইছোঁ। ভিউ ট্ৰেঞ্জেকশ্যন হিষ্টৰীত যায়, ইয়াত আপোনালোকে দেখিবলৈ পাইছে যিবিলাক মাইনাছ হৈছে সেইখিনি মই হাৰিছোঁ, আৰু যিবিলাক প্লাছ হৈছে মই সেইখিনি জিকিছোঁ। আৰু টোটেল মই যদি উইনিং কেছ আপোনালোক দেখুৱাবলৈ যাওঁ, মই গৈছোঁ মোৰ প্ৰফাইল চিম্পলি ৰূপম। তাৰপিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে বৰ্তমানলৈকে মই 968 অৰ্থাৎ 968 ৰুপিজ মই জিকিবলৈ সক্ষম হৈছোঁ এই এপটো ইউজ কৰি। আৰু বেছি দিন নহয়, মই 4 দিন আগতে এই এপটোত গেম খেলিছিলোঁ, আৰু এইকেইটা মই গেম খেলিছোঁ আপোনালোকে ইয়াত দেখিবলৈ পাইছে। তো আপোনালোকেও ইউজ কৰিব পাৰিব এতিয়া। তো বন্ধুসকল, উইথ প্ৰুফ মই আপোনালোকক ইতিমধ্যে দেখুৱালোঁ মই কেনেদৰে MPLত গেম খেলি এতিয়ালৈকে 968 টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ মাত্ৰ 4 দিনৰ ভিতৰতে। তো আপোনালোকেও এনেদৰে উপাৰ্জন কৰিব পাৰে, কোনো ডাঙৰ কথা নহয়। তো এতিয়া গৈছোঁ মই আপোনালোকে এপটো কেনেকৈ ইউজ কৰিব। আচলতে ইউজ কৰাৰ আগতে এটা ডাঙৰ কথা হৈছে যে আপোনালোকে প্ৰপাৰ এপটো ডাউনলোড কৰা। তো ডাউনলোড কৰাৰ ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে, কাৰণ MPLৰ দৰে বিভিন্ন ধৰণৰ ফেক এপ ইতিমধ্যে ইণ্টাৰনেটত উপলব্ধ হৈ পৰিছে। তো মই আপোনালোকৰ বাবে MPLৰ যিটো ৰিয়েল এপ হয় তাৰ লিংকটো ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ, আপোনালোকে তাৰ পৰা এপটো ডাউনলোড কৰি ল'ব পাৰে। তো এপটো ইনষ্টল কৰিবলৈ আপোনালোকে চিম্পলি ক্লিক কৰিব ডিছক্ৰিপশ্যনত থকা লিংকটোত, আৰু লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ৰিডাইৰেক্ট হৈ যাব এই ৱেব পেজটোলৈ। এই ৱেব পেজটোত ৰিডাইৰেক্ট হৈ যোৱাৰ পিছত আপোনালোকে চিম্পলি ইয়াত ওপৰত দেখিবলৈ পাইছে ডাউনলোড এপ। তো চিম্পলি ডাউনলোড এপত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ
ডাউনলোডিং ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে আপোনালোকে দেখিবলৈ পাইছে তো ইয়াত ডাউনলোড বুলি লিখা আহিছে চিম্পলি মই ডাউনলোডত ক্লিক কৰিছোঁ আৰু মোৰ ডাউনলোডিং ষ্টাৰ্ট হৈ গৈছে ইতিমধ্যে 55.80 MB এপ হয় এটা তো চিম্পলি কিছু টাইম ল'ব এইখিনি ইনষ্টল হৈ যোৱাৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ কেনেকৈ আপোনালোকে এপটোত চাইন আপ কৰিব তো ইতিমধ্যে মোৰ এপটো ইনষ্টল হৈ গৈছে আৰু ইয়াক চিম্পলি মই অ'পেন কৰি লৈছোঁ আৰু আপোনালোকে ইয়াত দেখিবলৈ পাইছে মোক মোবাইল নাম্বাৰ আৰু এটা কোড এণ্টাৰ কৰিবলৈ দিয়া হৈছে তো চিম্পলি মই মোৰ মোবাইল নাম্বাৰটো ইয়াত এণ্টাৰ কৰি লৈছোঁ আৰু যিটো কোড ইয়াত এণ্টাৰ কৰিবলৈ দিয়া হৈছে সেই কোডটো হৈছে আপোনালোকক যিটো মই ৰেফাৰেঞ্চ কোড দি থৈ দিছোঁ আৰু মই স্ক্ৰীনতো আপোনালোকক ছাইডত দেখুৱাই দিছোঁ ৰেফাৰেঞ্চ কোডটো তো চিম্পলি মোবাইল নাম্বাৰটোৰ পিছত আপোনালোকে সেই কোডটো এণ্টাৰ কৰি দিব তো মই চিম্পলি মোৰ নিজৰ কোডটো এণ্টাৰ কৰি লৈছোঁ ইয়াত চিম্পলি কোডটো এণ্টাৰ কৰাৰ পিছত মই ইয়াত ছাবমিট কৰি লৈছোঁ আৰু ইয়াত আই এগ্ৰি আপোনালোকে দেখিবলৈ পাইছে চিম্পলি আই এগ্ৰি কৰি ল'ব আৰু যিটো এলাউ পাৰ্মিশ্যন যদি বিচাৰে তো চিম্পলি এলাউ কৰি দিব আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে OTP বিচাৰিছে আৰু OTPটো অট'মেটিকেলি ৰিডাইৰেক্ট হৈ যায় যেনেকৈ আপোনালোকে দেখিবলৈ পাইছে যদি কিবা কাৰণত নহয় আপোনালোকৰ তেতিয়াহ'লে আপোনালোকে মেনুৱেলি OTPটো টাইপ কৰি ল'ব তো ইতিমধ্যে মোৰ এপটো ছাকচেছফুলি চাইন আপ হৈ গৈছে আৰু এইটো এপটো মোৰ গেম খেলিবৰ বাবে কমপ্লিটলি ৰেডি হৈ গৈছে বাকীখিনি প্ৰচেছ মই আপোনালোকক কৈ আছোঁ তো এপটো চব চলোৱাটোও ডাঙৰ কথা নহয় এপটো ডাউনলোড কৰি ল'লে এইখিনিলৈকে ঠিক হৈ গ'ল তাৰপিছত আপোনালোকে এপটো অসমত কেনেকৈ চলাব এইটো ডাঙৰ কথা নহয় বাট এপটো অসমত চলাব পাৰিব গেম খেলিব পাৰিব কেছ এড কৰি আপোনালোকে গেম খেলিলে তাৰপিছত উইনিঙো কৰিলে আৰু উইনিং এমাউণ্টখিনি থাকিব আপোনাৰ MPL একাউণ্টত বাট তাৰ পৰা আপোনালোকে উইথড্ৰ কেনেকৈ কৰিব নিজৰ বেংক একাউণ্টলৈ সেইটো হৈছে মেইন প্ৰব্লেম তো চাওক উইথড্ৰ কৰিবলৈ হ'লে আপোনালোকে প্ৰথমতে কৰিব লাগিব KYC দিব লাগিব MPLত তো KYC দিয়াৰ ক্ষেত্ৰত আপোনালোকে নিজৰ আধাৰ কাৰ্ড ভোটাৰ ID বা পান কাৰ্ড আপোনালোকে ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ একাউণ্টটো আচলতে ভেৰিফাই হ'ব আপোনাৰ কাৰ্ডখনৰ লগতো যেতিয়া আপুনি অসমৰ এখন যিকোনো কাৰ্ড ছাবমিট কৰি দিব তেতিয়া ডাইৰেক্টলি আপোনালোকৰ ডিটেক্ট হৈ যাব যে আপুনি অসমৰ পৰা হয় আৰু আপোনাৰ একাউণ্টটো ভেৰিফাই নহ'ব তো এই ক্ষেত্ৰত আচলতে মই নিজৰ ফালৰ পৰা এটা ট্ৰিক ইউজ কৰিছোঁ যিটোত মই ছাকচেছফুল হৈছোঁ এণ্ড মোৰ একাউণ্টটো ভেৰিফাই হৈছে ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ মই তো আপোনালোকেও কৰিব পাৰিব তো এই বস্তুখিনি মই কেনেকৈ ভেৰিফাই কৰাইছোঁ এই বস্তুখিনি মই এই ভিডিঅ'টোত এইকাৰণে ইনক্লুড কৰিব নোৱাৰোঁ যে আগতেও মই আচলতে এনেকুৱা ধৰণৰ এটা ভিডিঅ' বনাই কমিউনিটি গাইডলাইন এটা ষ্ট্ৰাইক খাই থৈ দিছোঁ ইউটিউবৰ পৰা তো এতিয়া যদি মই সেই বস্তুখিনি ইনক্লুড কৰি দিওঁ এই ভিডিঅ'টোত তেতিয়াহ'লে ইউটিউবে পুনৰ মোক এটা গাইডলাইন ষ্ট্ৰাইক দি দিব দি দিয়াৰ ফলত মোৰ চেনেলটোত বেড এফেক্ট পৰিব আচলতে তো আপোনালোকক মই কেনেকৈ জনাম মই আপোনালোকক জনাবলৈ হ'লে আপোনালোকে এটা কাম কৰিব লাগিব মই যিটো লিংক দিছোঁ চিম্পলি আপোনালোকে তাত ক্লিক কৰিব তাৰপিছত মই যিটো ৰেফাৰেঞ্চ কোড আছে চিম্পলি আপোনালোকে এণ্টাৰ কৰি ল'ব ৰেফাৰেঞ্চ কোডটো এণ্টাৰ কৰাৰ ফলত যিকেইটা মোৰ ফালৰ পৰা ৰেফাৰেঞ্চ হ'ব অৰ্থাৎ যিকেইটা মোৰ ফালৰ পৰা জইন কৰিব আপোনালোকে সেইকেইজনৰ লগত মই ডাইৰেক্টলি এটা ছেটিং কৰা অপশ্যন পাই যাম MPL একাউণ্টতে তো তাত মই আপোনালোকৰ লগত কথা পাতিব পাৰিম আৰু তাতে আপোনালোকক মই ট্ৰিকবিলাক জনাব পাৰিম আপোনালোকৰ একাউণ্টটো কেনেকৈ আপোনালোকে ভেৰিফাই কৰিব পাৰিব অসমৰ IDতে তো আপোনালোকে যদি নোৱাৰে আপোনালোকে নিশ্চিন্ত থাকক মই আপোনালোকৰ একাউণ্টটো যেনেকৈ নহওক ভেৰিফাই কৰাই দিম মোৰ ফালৰ পৰা তো আজিলৈকে মই কোনো ধৰণৰ ফেক ভিডিঅ' বনোৱা নাই আৰু আপোনালোকৰ একাউণ্ট ভেৰিফাই কৰাৰ দায়িত্ব মোৰ আপোনালোকে মোৰ পৰা বিশ্বাস ৰাখক তো জইন কৰি লওক জাষ্ট আপোনালোকৰ একাউণ্ট ভেৰিফাই হৈ যাব আপোনালোকে MPLত অসমত থাকি গেম খেলিব পাৰিব আৰু মই নেক্সট ভিডিঅ'টোত আপোনালোকক জনাম যে আপোনালোকে MPL কেনেকৈ অসমত থাকি খেলিব পাৰিব যদিহে কোনো ধৰণৰ ষ্ট্ৰাইক নপৰে নেক্সট ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব আৰু যদি ষ্ট্ৰাইক পৰে যিকেইটাই মোৰ ৰেফাৰেঞ্চ লিংকটো লৈ বা ৰেফাৰেঞ্চ কোডটো লৈ আপোনালোকে জইন হ'ব তেখেতসকলক মই ডাইৰেক্টলি কৈ দিম ছেটিঙত কোনো কথা নাই তাত গৈ মই ডাইৰেক্টলি ক'ম বাট যদিহে কোনোবাই জইন নকৰেও মোৰ ৰেফাৰেঞ্চ লিংকেৰে তথাপি তেখেতসকলে ভিডিঅ' পায় নে নাপায় তাৰ গেৰাণ্টি মই ল'ব নোৱাৰোঁ কাৰণ গাইডলাইন ষ্ট্ৰাইক কৰাৰ যথেষ্ট সম্ভাৱনা আছে যিহেতু মই আগতেও পাইছোঁ